নমস্কাৰ বন্ধু সকল মই নিশা চৌধুৰী মই মোৰ চেনেল নিস্কাশ জোনলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে এইকেইদিন মই মোৰ চেনেলত কোনো ৰেচিপি দিব পৰা নাই যিহেতু অম্বুবাসী হয় আমি অম্বুবাসীৰ ব্ৰত পালন কৰি আছোঁ শহুদেউতা ঢুকাব এবছৰ হোৱা নাই ছয় বছৰ ব্ৰত পালন কৰিব লাগে গতিকে দিনটো কি খাই হেল্ডি হৈ আছোঁ সেইটোৱে আগবঢ়াইছোঁ অকণমান যদি মোৰ ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলত নতুন হয় তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰিব যাতে মোৰ সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন প্ৰথমতে আপোনালোকে পায় তেতিয়াহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ মই ৰাতিপুৱা ফ্ৰুট চাল থালিখন ৰেডি কৰিছোঁ ইয়াতে বিভিন্ন ধৰণৰ ছিজনেল ফ্ৰুটছবিলাক আছে মই গজালি ওলোৱা মুগো ইয়াতে থালিত ৰাখিছোঁ যোৱাকালিয়ে তিয়াই থৈছিলোঁ গজালিৰ মুগটো স্বাস্থ্যৰ কাৰণে বহুত বেছি ভাল হয় তাৰপিছত মই দুপৰীয়া সময়ত জুচ ৰেডি কৰিছোঁ ৱাটাৰমেলন আৰু পাইনএপল জুচ ৱাটাৰমেলন জুচটো বনাবলৈ বহুত ইজি একো এড কৰিব নালাগে জাষ্ট সৰুকৈ টুকুৰাবোৰ কাটি ল'লে হ'ল আৰু গুটিখিনি ওলাই ল'ব আৰু মিক্সাৰ জাৰটোত দি গ্ৰাইণ্ড কৰিলে হ'ল জাষ্ট এইখিনি হেল্ডিও হয় খাবলৈ কেতিয়াবা এনেকৈ বনাই খাবচোন বহুত বেছি ভাল লাগে খাই তাৰপিছত পাইনএপলটো মই একেদৰে ৰেডি কৰিছোঁ বাকলিখিনি ওলাই ভালকৈ সৰু সৰু টুকুৰা কৰি লৈছোঁ তাৰপিছত জাৰটোত দিম এইখিনি গোটাই ইয়াতে অৱশ্যে অকণমান পানী এড কৰিব কাৰণ পানীখিনি এড কৰিলে সোনকালে গ্ৰাইণ্ড হৈ যায় কিন্তু ৱাটাৰমেলন সেইটো কৰিব নালাগে এইখিনিও ৰেডি হৈ গ'ল বহুত বেছি ভাল লাগে খাবলৈ বাচ্চাবোৰৰ কাৰণেও বহুত হেল্ডি হয় গতিকে খুৱাই চাব এইখিনি পাইনএপল জুচ গতিকে ভাত নোখোৱাকৈও হেল্ডি থাকিব পাৰে ফ্ৰুটছবিলাক ভালদৰে খালে হ'ল মগু খালে হ'ল তাৰপিছত কমপ্লেক্স চাগু এইবিলাক গোটেই ৰেডি কৰি আমি দুপৰীয়া খাইছোঁ গতিকে এইখিনি আজিৰ কাৰণে ধন্যবাদ